কুন্দলি পকাই উড়ি আছে, কুন্দলি পকাই উড়ি আছে সিগারেটর ধোঁয়া। কলেজ গেটত গানৰ নামত চিঞৰ, সিগারেট কে ধুয়ে কা ঝাল্লা বনাকে। আবেগিক লহৰ কত আছে তাই, তাই কত আছে কোনোবাই সোধে। পিঠিত আকৌ সেই বাঘ ধকা, আকৌ সেই চিঞৰ, মন্তুদা এপেকেট শিখৰ। চি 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 চি, ক'ৰ পৰা জানো উফৰি আহিছিল সেইজনী। চি চি চি, গুটখা খোৱা তুমি। কলেজ গেটত আজিও তাইৰে স্মৃতি, ক'ত থাকে তাই, কি কৰে তাই, কি কৈছিল তাই। ৰজনী নে মই, চিগাৰেট নে চুমা, কি লাগে কি লাগে কোৱা। তাইৰ কণ্ঠত ভাল নালাগে কেপি। গুটখা গুটখা তই মৰি যা, কুঁৱৰীত লাগি আছে নেকি তেজৰ ঘাঁ। তাইৰ নামতেই শপত আছিল, না ৰজনী না চিগাৰেট, চৌদিশে কেৱল মাথো তুমি আৰু তুমি। ক'ত গলি হা, ক'ত গুচি গ'লি হা। হাতত ছয়টকীয়া চিগাৰেট, হস্তিয়া হস্তিয়া আমাৰ নিচা, বাৰ টকাৰ কেপিৰো দুটা ভাগ, ভাগ ভাগ ঠাণ্ডা পৰঠাখনৰো দুটা ভাগ। চিগাৰেটৰ শেষ সোপাটো দুটা ভাগ, নিকটিন নিকটিন লাগে, খোৱাত নালাগে আজিকালি তন্দুৰী চিকেন। আহ কি সোৱাদ, কি সুখ, পেট নভৰে চিগাৰেটৰ টানত, ভোক নালাগে গুটখাৰ গোন্ধত। কি যে হৈ যায় নহয়, কি যে চলি যায় নহয়, নিচা নিচা চৌদিশে কেৱল কিবা এটা নিচা, অনবৰত লাগে নিকটিনৰ সোৱাদ। পাপু এই পাপু, এইবোৰ নাখাবি, তিল তিলকৈ মৰিবি পাপু, এইবোৰ তই নাখাবি। চাৰিদিন আগৰ কথা, কথা শুনি পাপুৰ চকুত চকুপানী, কপা কপা মাত তাৰ, জ্বলন্ত চিগাৰেট মুখত লৈ থক থককৈ কঁপিছে সি। আজি বোলে নিসংগ সি, আধৰুৱা তাৰ সকলো আশা, কুন্দলি পকাই উৰি যোৱা চিগাৰেটৰ ধোঁৱা চকুলো ওলাই আহে তাৰ। কিয় বা কি এই বিষাদ, কাৰ বাবে তাৰ চকুত চকুপানী, পকেটত ৰজনী কেপি আৰু কটকী। কোনেও নুসুধে তাক আজিকালি, চিগাৰেট নে চুমা, কোনেও নুসুধে তাক, ৰজনী নে তাই। ধুই এনেকৈও মানুহে মানুহক কন্দুৱাই থৈ যায়, জীৱনে এনেকৈও মানুহক হৰুৱাই থৈ যায়। তাই জিকি যায়, সি হাৰি যায়, সি মনতে আওৰায়, যি জিকি যায় সি হাৰি যায়, যি জিকি যায় সি হাৰি যায়। চিগাৰেট নে চুমা, ৰজনী নে তাই, কি লাগে কি লাগে কোৱা।